কব খুজিছো এটা হৈছে যে নাকৰ এফিলিয়েশ্যন আমাৰ মহাবিদ্যালয় সকলৰ কাৰণে বাধ্যতামূলক এইটো আমাৰ একাউণ্টেবিলিটি আৰু ইয়াৰ পৰা আমি আঁতৰি যাব নোৱাৰো আৰু সেইবাবে আমি সিদ্ধান্ত লৈছো যে যিবিলাক মহাবিদ্যালয় নাকত লাগিলে ফেল কৰক কিন্তু এছেছমেণ্ট হোৱাটো খুব জৰুৰী আৰু যিবিলাক মহাবিদ্যালয়ে নাকৰ এছেছমেণ্টৰ কাৰণে নাযাব তেওঁলোকক আমি দৰমহা প্ৰথম 80% 50% আমি এনেকৈ কমাই কমাই লৈ আহিব লাগিব কাৰণ নাকৰ এছেছমেণ্ট অবিহনে একাউণ্টেবিলিটি অবিহনে শিক্ষা ব্যৱস্থা বাচি থাকিব নোৱাৰে গতিকে আজিৰ এই অনুষ্ঠানৰ জৰিয়তে মই আমাৰ মহাবিদ্যালয়ৰ অধ্যক্ষসকললৈকে আৰু ফেকাল্টিসকললৈকে এটা স্পষ্ট বাণী পঠাব খুজিছোঁ যে এই চৰকাৰখনে এটা মিছন লৈ আহিছে যে অসমক আমি ভাৰতৰ পাঁচখন শক্তিশালী ৰাজ্যৰ ভিতৰত এখন আমি বনাবই লাগিব আৰু তাৰ কাৰণে আমি কাৰো মুখ চাব খোজা নাই মানুহক চাব খোজা নাই জননী জন্মভূমিকে আমি চাব খুজিছোঁ তাৰ বাদে আমি কাকো চাব খোজা নাই আৰু সেইকাৰণে এইবাৰ ৰাজ্য চৰকাৰে ইতিমধ্যে সিদ্ধান্ত লৈছে যে 2022 চনৰ ভিতৰত যিসকল মহাবিদ্যালয়ে নেকলৈকে নাযাব তেওঁলোকক আমি প্ৰথম বছৰ 20% আমি কমাই ল'ম পৰৱৰ্তী পৰ্যায়ত আমি 30% কমাই ল'ম আৰু লাহে লাহে যি প্ৰভিঞ্চিয়েলাইজ মহাবিদ্যালয় থাকিব দে উইল গ' টুৱাৰ্ডছ ডি প্ৰভিঞ্চিয়েলাইজেশ্যন কাৰণ একাউণ্টেবিলিটি অবিহনে আমি শিক্ষা ব্যৱস্থাক গঢ়ি তুলিব নোৱাৰোঁ সেইকাৰণে মই শিক্ষা বিভাগক স্পষ্টভাৱে ক'ব খুজিছোঁ যে আপোনালোকে নিৰ্দেশ দিয়ক যে নাকৰ একক্ৰেডিশ্যন লাগিব যি একক্ৰেডিশ্যন পাওঁ চি পাওঁ বি পাওঁ এ পাওঁ ডেট ডাজেণ্ট মেটাৰ কাৰোবাৰ শিক্ষাত ইনফ্ৰাষ্ট্ৰাকচাৰ নাই নতুনকৈ প্ৰাদেশিকৰণ হৈছে দে উইল গেট চি কিন্তু এটলিষ্ট 5 জন বাহিৰৰ পৰা মানুহ আহিলে একক্ৰেডিশ্যন আহিলে দুটা নতুন কথাটো শিকিব পাৰিম আৰু এইটো আমাৰ ওপৰত ডিপেণ্ড নকৰে আমি কি কৰিম নকৰিম চৰকাৰী কৰ্মচাৰী হ'লে চৰকাৰক শুনিব লাগিব আমাৰ কোনো ইয়াত স্বাধীনতা নাই যে মোক মাজে মাজে শিক্ষা বিভাগৰ বিষয়াসকলে কয় ছাৰ 90খনে গৈছে 120খন যোৱা নাই হাৰি এইটোতো ইয়াততো দেৰ ইজ এ ৰুল অফ ল নিজে ডিচাইড কৰাৰ ব্যৱস্থা নাই নহয় ডিচাইড সংসদে কৰে নিজে বিধানসভাই কৰে এণ্ড উই হেভ টু ফল' ইয়াত আমাৰ অধিকাৰ নাথাকে সেইবাবে মই শিক্ষা বিভাগক তড়িত গতিত যে নাকৰ একক্ৰেডিশ্যন সকলোৱে লওক সেই দিশত মই আগবাঢ়ি যাবৰ কাৰণে অনুৰোধ জনাম আৰু তাত কোনো ধৰণে আমি কম্প্ৰমাইজ কৰিব নালাগে কাৰণ কম্প্ৰমাইজ কৰাৰ অৰ্থ হ'ব জননী জন্মভূমিক আমি বিশ্বাসঘাতকতা আৰু জননী জন্মভূমিক বিশ্বাসঘাতকতা কাম কৰা কাম আমি কৰিব নালাগে।